তাৰিখ আমি দিনৰ 11 বজাত আমি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাছাৰ ফলাফল ঘোষণা কৰা হ'ল। আৰু ইতিমধ্যে আমাৰ 14টা ৱেবছাইটত আমি ফলাফলৰ আমি ঘোষণা কৰা হৈছে আৰু আমাৰ মোবাইল এপ যিটো সেবা ৰিজাল্টছ 2021 এইটো খুব সুন্দৰভাৱে কাম কৰি আছে। আৰু ৱেবছাইটত নাপালে কোনোবাই যদি অসুবিধা পায় তেতিয়াহ'লে আপোনালোকে মোবাইল এপটো মানে খুব সোনকালে আপোনালোকে এইটো পাবলৈ সক্ষম হ'ব। গতিকে ইতিমধ্যে আমি প্ৰেছ বিজ্ঞপ্তিৰ যোগেৰে আমি সকলো কথাখিনি জনাই দিছোঁ। তথাপিও আমি আকৌ এবাৰ জনাইছোঁ যে এইবাৰ মানে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আমাৰ ইয়াতে টোটেল কেণ্ডিডেট আছিলে 426,553 আৰু ইয়াৰ ভিতৰত ডিষ্টিংচন পাইছে 10,348 ডিষ্টিংচন পাইছে। ষ্টাৰ মাৰ্কছ পাইছে 20,092 আৰু ফাৰ্ষ্ট ডিভিজন যিসকলে পাইছে অকল ফাৰ্ষ্ট ডিভিজন এক্সক্লুডিং মানে ষ্টাৰ মাৰ্কছ আৰু ডিষ্টিংচন অকল ফাৰ্ষ্ট ডিভিজন পোৱা হৈছে 58,081 ছেকেণ্ড ডিভিজন পাইছে 1,60,298 ছেকেণ্ড ডিভিজন পাইছে 1,60,298 আৰু থাৰ্ড ডিভিজন পাইছে 1,48,313 আৰু এবাৰ আমাৰ কিছু মানে পৰীক্ষাৰ্থী তেওঁলোকো ফেইলো কৰিছে। ফেইল কৰা সংখ্যা হৈছে 29,421 আৰু আপোনালোকে গম পাইছে এইবাৰ ছেবাৰ চবতকৈ হায়েষ্ট ৰেকৰ্ড আমাৰ পাছ পাৰ্চেণ্টেজটো 93.10% হৈছে 93.10% যোৱা বছৰ আমাৰ আছিলে 64.80 এইবাৰ 93.10% আৰু এইখিনিয়ে যোৱাবাৰ আমাৰ পাছ পাৰ্চেণ্টেজ আছিলে 64.80 আৰু এইবাৰটো 93.10% হ'ল। আৰু আমাৰ এইবাৰ আমি সেবাই খুব মানে সোনকালে এবাৰ মানে ৰিজাল্ট প্ৰচেছিং কৰা হৈছিলে। আমাৰ যিটো কমিটি চৰকাৰে গঠন কৰি দিছিলে আমাৰ কমিটিৰ নিৰ্দেশ অনুযায়ী আমাৰ যিখিনি আমি যেনেকৈ কৈছিলোঁ স্কুল ইভালুৱেশ্যন কমিটি কাম আৰম্ভ কৰিছিলে 4 জুলাইৰ পৰা 12 জুলাইলৈকে তেওঁলোকে স্কুল লেভেলত মানে মাৰ্কছবিলাক এণ্ট্ৰি কৰিছিল আৰু তাৰপিছত আমাৰ ডিষ্ট্ৰিক্ট লেভেল কমিটি স্ক্ৰুটিনিখিনি কৰিছিল। তেওঁলোকে 13 তাৰিখমানৰ পৰা আৰম্ভ কৰিছিল আৰু তাৰপিছত আমাৰ গোটেইখিনি কাম সম্পূৰ্ণ হৈছিলে 17 জুলাইৰ ভিতৰত আৰু তাৰপিছত সেইখিনি পিছৰ সময়খিনি আমাৰ ৰিজাল্ট প্ৰচেছিঙৰ কাৰণে লোৱা হৈছিলে। আৰু তেনেকৈ চাব গ'লে 4 জুলাইৰ পৰা চাব গ'লে আজি 30 জুলাই হ'ল। গতিকে আমাৰ এইকেইদিন কিমান দিন হ'ল টোটেল এমাহৰ ভিতৰতে গতিকে আমি খুব কম সময়ৰ ভিতৰতে আমাৰ গোটেই সেবাৰ টীম ইন দ্য ডিষ্ট্ৰিক্টছ আমাৰ অফিচ সকলোৱে খুব ভালকৈ কাম কৰিছে আৰু সেইকাৰণে আমি খুব কম সময়ৰ ভিতৰত আমি এতিয়া ৰিজাল্টটো দিবলৈ কাৰণে সক্ষম হৈছোঁ। তাৰ মাজত আপোনালোকে বহুকেইটা দিশ চাবলগীয়া হৈছে, বহুকেইটা গুৰুত্বপূৰ্ণ কথা গুৰুত্বও দিবলগীয়া হৈছে। আপোনালোকৰ সন্মুখত প্ৰত্যাহ্বান হিচাপে কোনকেইটা দিশ আছিলে? আমি প্ৰথমটো আমি প্ৰথমতে সাজুৱে আছিলোঁ আমি অফলাইন পাতিবলৈ কাৰণে, কিন্তু এইবছৰ যিহেতু COVID-19 মহামাৰীৰ কাৰণে আমি বহুতখিনি কামেই আমাৰ ইনহাউচে হওক পেপাৰ ছেটিঙৰ পৰা হওক, কাৰণ আমিতো প্ৰস্তুতি চলাইছিলোঁ, আমি বুকলেটছবিলাকো পঠোৱা হৈছিল, কিন্তু লাষ্ট মোমেণ্টত পৰিস্থিতি যিহেতু বেয়া হৈ গ'ল আৰু আমি ল'ৰা ছোৱালী আমি এইটো ৰিস্ক ফেক্টৰত আমি আনিবৰ কাৰণে নোৱাৰোঁ আৰু যিহেতু স্বাস্থ্য বিভাগেও আমাক ক্লিয়াৰেন্স যিহেতু দিয়া নাছিল, গতিকে গোটেইখিনি বস্তু আমাৰ কাৰণে বহুত দীঘলীয়া হৈ গ'ল আৰু মানে আমাৰ চান্স আৰু ল'ৰা ছোৱালীখিনি অকণমান মানসিকতা তেওঁলোকে অকণ ভুগিব লগা হৈছিল। কিন্তু আমি ভাবোঁ এইখিনি ৰিজাল্টৰ ফলাফল সকলোৱে মানে আমাৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী শিক্ষী সকলোৱে ভাল পাইছে, কাৰণ খুব কম সময়ৰ ভিতৰত আমি খুব ফাষ্ট আমি ওলাব লগা হৈছে, সেইটোৱে কথা। হয় আমাক মানে আমাৰ কাৰণে বহুতেই কষ্ট হৈছিল, কাৰণ চবফালৰ পৰা
ক'ৰবাত এটা ফিল্ড লেভেলত যেনেকৈ কামৰূপৰ ঘটনাটোৱে হৈছিলে, কিন্তু সকলোকে আমি মানে ডেইলি আমি মনিটৰিং কৰি আছোঁ আৰু সবৰে যি যি প্ৰব্লেম আছিলে আৰু তেনেকৈ নেচেচেৰী গাইডেঞ্চখিনি তেওঁলোকক সকলোকে দি থকা হৈছিল। কিন্তু এটা ঘটনাৰ পাছতে আমাৰখিনি সেৱাৰ কাৰণে বহুত অসুবিধা হৈছিলে, কাৰণ আমি বহুত প্ৰত্যুত্তৰ মানে সন্মুখীন হ'ব লগা হৈছিলে। কিন্তু আমি যিখিনি প্ৰব্লেম হৈছিলে আমি সকলোখিনি আমি এটেণ্ড কৰিছিলোঁ, কাৰণ কামৰূপৰ ক্ষেত্ৰতেই হওক মানে আকৌ যিহেতু আমি দুদিনমান আমি আকৌ কৈছিলোঁ যে পৰ্টেলটো খুলি দিয়া হৈছিলে আৰু মানে সকলো ল'ৰা ছোৱালী অভিভাৱকৰ মাজত এটা সন্দেহ এটা আহিছিলে যে মানে এই আমাৰ অথেণ্টিচিটিটোৰ ওপৰত এটা প্ৰশ্নবোধক আহিছিলে। গতিকে আমি এইটো ৰিস্ক্ৰুটিনি কৰা হৈছিলে আৰু কামৰূপৰ যিজন আমাৰ এতিয়া বৰ্তমান আই এছৰ চাৰ্জত আছে অপূৰ্ব ঠাকুৰীয়া, তেখেতো খুব সুন্দৰ কাম কৰিলে। তেওঁ সেই দুদিনত আমি কনষ্টেণ্ট ছাপৰ্ট দি আছিলোঁ, তেওঁ গোটেইখিনি খুব ধুনীয়াকৈ স্ক্ৰুটিনি কৰি পেলাই আমাক ৰিজাল্টখিনি দিবলৈ সকলো হৈছে। সেইটো আমাক হয় যিটো আমাৰ গাইডলাইন দিয়া হৈছিলে অলৰেডি, আমাৰ কমিটিয়ে ফৰ্মুলাটো দিছিলে 40% 9ৰ আৰু এনাদাৰ 40% আৰু 20%ৰ ভিত্তিত, মানে যিখিনি 9ৰ যাৰ যাৰ ৰিজাল্ট আছে সেইখিনি ভিত্তি কৰি দিব পাৰে আৰু যাৰ 10ৰ ৰিজাল্ট আছে সেইখিনি সেই ফৰ্মুলা মতে স্কুলে মানে সেইখিনি এণ্ট্ৰি কৰিব লাগে পৰ্টেলত। গতিকে ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে যিটো এটা মানে এটা ভুল প্ৰচাৰ এটা হৈছিলে, তেওঁলোকে কিন্তু সেইটোত কোনো ধৰণৰ মাৰ্কছ চেঞ্জ কৰিবৰ কাৰণে নোৱাৰে, আৰু যদি মাৰ্কছ চেঞ্জ কৰিব পাৰে সেইটো অকল স্কুল লেভেল কমিটিহে পাৰিব। ডিষ্ট্ৰিক্ট লেভেলে অকল চেকহে কৰিব লাগে যে লাষ্ট 3 ইয়াৰ্ছৰ ভিতৰত যিটো তেওঁলোকৰ ফাৰ্ষ্ট ডিভিজনে হওক বা ষ্টাৰ বা ডিষ্টিংশ্যন হওক যিটো হায়েষ্ট যিটো মানে স্ক'ৰ আছে সেইটোতকৈ 10%তকৈ বাঢ়ি যাব নোৱাৰে, গতিকে সেইটোহে স্ক্ৰুটিনি কৰিছিলে। যদি কাৰোবাৰ স্কুল যদি বেছি কৰিছে গতিকে সেইটো স্কুলকহে মানে অথৰাইজেশ্যন পাৱাৰটো দিয়া হৈছিলে যে তেওঁলোকেহে কমাব পাৰিব, ডিষ্ট্ৰিক্ট কমিটিয়ে কৰিব নোৱাৰে। এইটো পূৰ্বৰ তুলনাত প্ৰায় 29% এবাৰ উত্তীৰ্ণ হাৰ বাঢ়িছে, গতিকে এইটো বিকল্প মূল্যায়ন ব্যৱস্থা এটা অন্যতম কাৰণ হ'ব পাৰে নেকি? এইবাৰতো বাঢ়িছেই, এইটো আমিতো মানে আমিতো ডিনাই কৰাই নাই, হয় কাৰণ বহুতখিনিয়ে বাঢ়িছে আৰু আমি এইটো হেল্পো কৰিবও নোৱাৰোঁ, কাৰণ আমাৰ যিটো এতিয়া এইটো পৰিস্থিতিত আমি কেনেকৈ ল'ৰা ছোৱালীখিনিক আৰু এইটো যিটো ইভালুৱেশ্যনটো কৰিছে এইটো স্কুলে দিছে, এইটো মাষ্টৰে দিছে, গতিকে আমি আমাৰ ইয়াত একোৱে ৰোল নাই। আমি আগতেও কৈছোঁ আমাৰ ইয়াত সেবাৰ এইবাৰ অকল মাৰ্কছখিনি আমি পৰ্টেলৰ যোগেদি আমি সংগ্ৰহে কৰিছোঁ, কিন্তু ইয়াৰ প্ৰত্যেকটা মাৰ্কছ যিখিনি দিছে এজন শিক্ষাৰ্থীয়ে যিখিনি পাইছে সেইটো স্কুলে মানে অৰ্থাৎ সেই কমিটি আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ দ্য প্ৰিন্সিপাল অফ দ্য স্কুল তেওঁলোকে সেইটো মানে শিক্ষাৰ্থীজনক প্ৰদান কৰিছে। হয় যদি মানে সন্তুষ্টি নহয় তেতিয়াহ'লে যিটো এটা স্পেচিয়েল এক্সামিনেশ্যনৰ কথা কোৱা হৈছে সেই স্পেচিয়েল এক্সামিনেশ্যনত মানে আমাৰ পৰীক্ষাৰ্থীজন বহিব পাৰিব আৰু এই পৰ্টেলটো খুলি দিয়া হ'ব 5 আগষ্টৰ পৰা 12 আগষ্টলৈ, গতিকে সেইটো সময়ত স্কুলৰ যোগেদি তেওঁ ফৰ্ম ফিল আপখন কৰিব লাগিব, এবাৰ একো ফিজ একো লোৱা নহ'ব, ছেইম ৰোল নম্বৰে হ'ব আৰু তেওঁ অকল 6খন পেপাৰৰ কাৰণে তেওঁ পৰীক্ষাৰ বাবে বহিব লাগিব, কিয়নো আমাৰ যিখিনি ইণ্টাৰনেল এছেছমেণ্ট মাৰ্কছ আছে আৰু প্ৰেক্টিকেল মাৰ্কছ সেইখিনি আগতেই পোৱা গৈছে, গতিকে সেইখিনি ছেবাৰ লগত আছেই, সেইখিনি অকল তাৰ লগত এড কৰাহে হ'ব আৰু নেক্সট এতিয়া আমি যিখন মাৰ্কশ্বিট প্ৰিপেয়াৰ কৰি আছোঁ সেই যিখিনি ল'ৰা ছোৱালী মানে ফৰ্ম ফিল আপ কৰিব তেওঁলোকক সেইখন মাৰ্কশ্বিট দিয়া নহ'ব।